এডভান্স সেল চেনেললৈ আপোনালোকক স্বাগতম জানাইছোঁ। তাৰপিছত আজিৰ আমাৰ ভিডিঅ'ৰ টপিকটো থাম্বনেইলত দেখি আপোনালোকে নিশ্চয় গম পাইছে। আজি আমি আপোনালোকক জনাম যে ভোটদান পদ্ধতিত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হ'ল, কি কি পৰিৱৰ্তন হ'ল, কি কি নিয়ম মানি চলিব লাগিব, কি পৰিৱৰ্তন হ'ল, EVM মেচিনত কেনেকৈ আপোনালোকে ভোট দিব, আৰু নতুন কি মেচিন যোগ কৰিলে, VVPAT নামৰ এটা মেচিন যোগ কৰিলে, তাত কি দেখুৱাব, আৰু পলিং অফিচাৰবিলাক যে থাকিব, পলিং অফিচাৰবিলাকত আপোনালোকে কেনেকৈ মানে তাত মানে ভোটদান দিব, আৰু আপোনালোকে ভোটদান দিব পাৰিবনে নাই, আপোনালোকে সকলোবিলাক ইয়াতে আমি বিস্তৃতভাৱে আলোচনা কৰি জনাম। তো এতিয়া আমি স্ক্ৰীণ ৰেকৰ্ডলৈ যাম। স্ক্ৰীণ ৰেকৰ্ডলৈ যোৱাৰ আগতে আপোনালোকক অনুৰোধ জনাম, যদি প্ৰথমবাৰলৈ এই চেনেললৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিব, লগতে যি ঘণ্টি আইকন আছে তাক বজাই দিব, যাতে আমি যেতিয়াই নতুন নতুন ভিডিঅ' আপলোড কৰোঁ আপোনালোকে তাৰ ন'টিফিকেশ্যনখিনি পাই যায়। তো হওক, আমি ষ্টাৰ্ট কৰোঁ। একচুৱেলি আমি মানে ইউটিউবত ভিডিঅ' চাবলৈ ষ্টাৰ্ট কৰিছিলোঁ। জাস্ট আমি প্ৰথমে মানে ইউটিউবৰ এপটো অ'পেন কৰাৰ পিছত যেতিয়াই আমি থাম্বনেইলবোৰ দেখি আছিলোঁ, তেতিয়াই মানে এই এটা এড দেখিছিল ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ ফালৰ পৰা, গেট ৰেডি মানে ইয়াতে এটা অপশ্যন আছিল। তো আমি যেতিয়াই এইটো চাইছিলোঁ, আমি লগে লগে কি হোম বটনত প্ৰেছ কৰি এইটো মিনিমাইজ কৰি দি আমি স্ক্ৰীণ ৰেকৰ্ড আৰম্ভ কৰিছিলোঁ। যেতিয়াই আমি গেট ৰেডি টু ভোট জেনেৰেল ইলেকশ্যন 2019 ইয়াতে ক্লিক কৰিছিলোঁ, ক্লিক কৰাৰ লগে লগে কি আমাৰ এইটো পেজ খুলি আহিছিল হাউ টু ভোট। ইয়াতে চাওক, হাউ টু ভোট, ইউ কেন ভোট অনলি ইফ ইয়াৰ নেম এপিয়াৰ্ছ ইন দ্য ভোটাৰ লিষ্ট। আপুনি এইবাৰ ভোট দিব পাৰিব যদিহে ভোটাৰ লিষ্টত আপোনাৰ নাম থাকে। এতিয়া আপোনালোকে ক'ব পাৰে ভোটৰ নামটো আগৰে পৰাই আছে, কিজানি আপোনাৰ নামটো তাৰ পৰা কি উদাও হ'ব পাৰে, আপোনালোকে এবাৰ চেক কৰি ল'ব। ভোটাৰ্ছ কেন অলছ' ফাইণ্ড ইনফৰমেশ্যন, ভোটাৰসকলে ইনফৰমেশ্যন পাব পাৰে অন পলিং বুথ, পলিং বুথৰ বিষয়ে, কণ্টেষ্টিং কেণ্ডিডেট মানে প্ৰতিনিধিত্ব কৰা কেণ্ডিডেটসকলৰ ইলেকশ্যন ডেট, ইলেকশ্যনৰ তাৰিখ, টাইম মানে যিটো সময়, আইডেণ্টি কাৰ্ড এণ্ড EVM মানে আইডেণ্টি কাৰ্ড আৰু যিটো কি ইলেক্ট্ৰনিক ভোটাৰ মেচিন আছে, এই সকলোবিলাকৰ বিষয়ে ভোটাৰসকলে ইনফৰমেশ্যন জানিব পাৰে বা জ্ঞাত হ'ব পাৰে। তাৰপিছত ভোটিং প্ৰচেছ এট পলিং বুথ, পলিং বুথত মানে ভোটৰ যিটো প্ৰচেছ সেইটো এইবাৰ কেনেকৈ হ'ব, ইয়াতে অলপ পৰিৱৰ্তন হৈছে, এইটো আপোনালোকক আমি কৈ দি আছোঁ। ফাৰ্ষ্ট পলিং অফিচিয়েল উইল চেক ইয়ৰ নেম অন দ্য ভোটাৰ লিষ্ট এণ্ড চেক ইয়ৰ ID প্ৰুফ। প্ৰথম যিটো কি পলিং অফিচাৰ আছে, সেই পলিং অফিচাৰজনে আপোনাৰ ভোটাৰ লিষ্টত নাম চেক কৰিব আৰু ID প্ৰুফটো চেক কৰিব। তাৰপিছত ছেকেণ্ড যিটো পলিং অফিচাৰ আছে, ছেকেণ্ড পলিং অফিচিয়েল উইল ইংক ইয়ৰ ফিংগাৰ, ছেকেণ্ড যিটো পলিং অফিচাৰ আছে আপোনাৰ আঙুলিত কালি দি দিব। গিভ ইউ এ স্লিপ, আৰু আপোনাক এটা স্লিপ দিব। টেক ইয়ৰ ছিগনেচাৰ অন দ্য ৰেজিষ্টাৰ ফৰ্ম 17A, আৰু আপোনাৰ ছিগনেচাৰ এটা লৈ ল'ব ফৰ্ম নম্বৰ 17A নম্বৰ ফৰ্মত এটা ছিগনেচাৰ লৈ ল'ব। তাৰপিছত ই উইল হেভ টু ডেপজিট দ্য স্লিপ থাৰ্ড পলিং অফিচিয়েল, যিটো তৃতীয় নম্বৰ পলিং অফিচাৰ আছে তাক আপোনাৰ সেই স্লিপটো দিব লাগিব। আৰু আপোনাৰ যিটো কি ইংক থকা মানে যিটো আঙুলি আছে কালি দিয়া আঙুলিটো আপোনাক তাক দেখুৱাব লাগিব। তাৰপিছত ৰেকৰ্ড ইয়ৰ ভোট বাই প্ৰেছিং বেলট বটম অপ'চাইড দ্য চেম্বল অফ দ্য কেণ্ডিডেট, কেণ্ডিডেটৰ অপজিটত মানে কি যিটো বেলট বটম আছে সেই বেলট বটনত ক্লিক কৰি আপোনালোকে আপোনাৰ নিজৰ ইচ্ছা অনুসৰি যিজন কেণ্ডিডেটক ভোট দিব বিচাৰে তাক ভোট দিব পাৰিব। আৰু তেতিয়া আপুনি যেতিয়াই মানে সেই বটনত ক্লিক কৰিব লগে লগে আপুনি এটা বিপ শব্দ শুনিবলৈ পাব। তাৰপিছত চাওক, চেক দ্য স্লিপ ডেট এপিয়াৰ ইন দ্য ট্ৰান্সপৰেণ্ট উইণ্ড'জ অফ VVPAT, VVPAT এটা ডিছপ্লে থাকিব, তাত মানে কি আপুনি কাক ভোট দিলে, কোন কেণ্ডিডেটক ভোট দিলে সেই সকলোবিলাক মানে কি 7 ছেকেণ্ডৰ কাৰণে দেখা যাব, সেইটো আপুনি চাব পাৰিব। দিছ স্লিপ উইথ দ্য কেণ্ডিডেট ছিৰিয়েল নং, কেণ্ডিডেটৰ ছিৰিয়েল নম্বৰ থাকিব, তাৰপিছত থাকিব নামটো থাকিব, চেম্বল থাকিব, শ্বেল বি ভিজিবল কি 7 ছেকেণ্ড, যিটো আমি কৈ দিলোঁ আপোনালোকক 7 ছেকেণ্ডৰ কাৰণে থাকিব। আৰু এটা কথা, এতিয়া যদি আপোনাৰ কোনো কেণ্ডিডেটক মানে আপোনাৰ যোগ্যতা থকা বুলি ভবা নাই বা কাকো যদি ভোট দিব নিবিচাৰে, তেন্তে আপুনি কি এই যিটো 9টা আছে সেই 9টা বটনত ক্লিক কৰিব। তাৰপিছত চাওক, ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা, আপোনালোকে তাত কোনো ধৰণৰ মোবাইল কেমেৰা অৰ এনি আদাৰ গেজেট ইজ নট এলাউড ইনচাইড এ পলিং বুথ। আপোনালোকে মোবাইল কেমেৰা বা আন কোনো ধৰণৰ বস্তু সেই পলিং বুথৰ ওচৰত লৈ যাব নোৱাৰিব। তাৰপিছত আপোনালোকে ইয়াত আৰু মানে বহুতো ইনফৰ্মেশ্যন ইয়াৰ পৰা আপোনালোকে চাব পাৰে, নেম ইন ভোটাৰ লিষ্ট, ভোটাৰ লিষ্টত আপোনাৰ নামটো আছে নে নাই, বা যিটো ইলেক্টৰেল ৰুল বুলি কয় তাত আপোনাৰ নামটো আছে নে নাই সেইটো আপোনালোকে চাব পাৰে। তাৰপিছত মানে কেণ্ডিডেট নেম মানে কোন কোন কেণ্ডিডেটে, কোন কোন প্ৰাৰ্থীয়ে মানে প্ৰতিনিধিত্ব কৰি আছে তাৰ নামটো আপোনালোকে ইয়াৰ পৰা জানিব বিচাৰে। তাৰপিছত কি ফাইণ্ড পলিং বুথ, পলিং বুথটো আপুনি জানিব পাৰে, হাউ টু ইউজ EVM কি
রেকর্ডত দিছে ভিভিপ্যাট আপনাদের কেনক ইউজ করব এটা কমপ্লিট ডিটেলস ইয়াতে আপনাদের কি ক্লিক করে জানি পড়ব। তারপর আইডেন্টিটি কার্ড মানে কি আপনাদের তার যে ভোট দিবলে যাব তাত আপনাদের একটা প্রপার আইডেন্টি কার্ড দেখাব লাগবে। ইয়ার ভিতর কি কি পড়ে ভোটার আই কার্ড, পাসপোর্ট, ড্রাইভিং লাইসেন্স, যেটো আর কি আছে সার্ভিস আইডেন্টি কার্ড উইথ ফটোগ্রাফ ইস্যু টু দ্য এমপ্লয়েজ বাই সেন্ট্রাল স্টেট, তারপর ব্যাংকের যে পাসবুক আছে, প্যান কার্ড, স্মার্ট কার্ড ইস্যুড বাই আরজিআই আন্ডার এনপিআর, এমজি এনরেগা, তারপর হেলথ ইন্স্যুরেন্স, পেনশন ইত্যাদি আপনাদের আইডেন্টি প্রুফ হিসাবে লই যাব পারে। এতিয়া কথা হল আগতে তো ইলেকশন হয়ে গেছে, নতুনক আর সম্মুখত কোন কোন ডেটত ইলেকশন আছে এই আপনাদের ইয়ারপরে জানিব পারে। চাওক নেক্সট আমার আছে কি 23 এপ্রিল, 29 এপ্রিল, 6th মে, 12th মে, আর ফেজ 7 আছে কি 19th মে। তো বন্ধু সকল আশা করো আপনাদের এইটো মানে বুঝিব পারিছে, আমি আপনাদের বুঝাব পারিছো, যদি আপনাদের বুঝাব পড়া নাই তেন্তে আমাক মানে কমেন্ট করে জানাবো। তো ইয়াতে আমি দুটা বস্তু লক্ষ্য করলো, এইবেলি মানে কোনো ধরনের মোবাইল বা আন কোনো ইলেকট্রনিক বস্তু মানে আমি যেটা পোলিং বুথের ওসরত লই যাব নোৱাৰিম, লগতে আমার আইডেন্টি কার্ড এখন লই যাব লাগিব, আর এখন কি ভোটার লিস্ট প্রপারভাবে চেক করব লাগিব, তাত আমার নামটো আছে না নাই আজির ভিডিও।